সকল, মই মনোজ নেৱাৰ বিশ্বনাথ চাৰিআলিৰ পৰা কৈছোঁ। মোৰ এখন গাহৰি ফাৰ্ম আছে, ইয়াতে বহুতো পিগলেট আছে যিখিনি মই বিকিম আৰু এইখিনি দেখিছে এইবিলাক দেখা পাইছোঁ পিগলেটবিলাক। ইতিমধ্যে এইবিলাক মাকৰ পৰা উইনিং কৰা পিগলেটবিলাক হয়, পিয়'ৰ য়ৰ্কশায়াৰ ব্ৰীড হয় এইখিনি। এয়া কাৰোবাই যদি বড়োৰ কাৰণে নিব বিচাৰে, বড়োৰ কাৰণে কেইটামান পোৱালি থোৱা হৈছে। বাকী কিছুমান খাহী হিচাপে কোনোবাই ফেটেনিং ফাৰ্মৰ কাৰণে যদি নিব বিচাৰে, সেইখিনিও খাহী কৰি থোৱা আছে, খাহী কৰা পোৱালি পাব। তাৰপৰা আপোনাৰ যিবিলাক ব্ৰিডিঙৰ কাৰণে মাইকী পোৱালি লাগে যদি ইয়াৰ পৰাই নিব পাৰে। তাৰপিছতে যদি নহয়, কোনোবাই যদি অলপ ডাঙৰ চাইজৰ নিব বিচাৰে, তাৰ কাৰণে মই দেখুৱাই আছোঁ আপোনালোকক। বন্ধুসকল, এইখিনি হ'ল অলপ ডাঙৰ চাইজৰ পোৱালি আছে, এইবিলাক এয়া তিনিটা আছে ইয়াতে। এইবিলাক 35-40 হ'ব লাগে, এইবিলাক পিয়'ৰ য়ৰ্কশায়াৰ ব্ৰীড হয়। এইবিলাক গোটেইখিনি টেগিং কৰা আছে, গতিকে গোটেইখিনি আপোনাৰ ডাটাবিলাক দিয়া হয় মোৰ ফাৰ্মৰ পৰা যদি পোৱালি নিয়া হয়। ডেটৰ বাৰ্থৰ পৰা লৈ পেলাই গোটেইখিনি ভেকচিনেশ্যন কৰা হয় আৰু চুৱাইন ফিভাৰ ভেকচিনো কৰি দিয়া হয়। এই দেখা পাইছে পিয়'ৰ য়ৰ্কশায়াৰ ব্ৰীড। তাৰপিছতে আপোনাক পোৱালিবিলাক কিছুমান দেখুৱাইছোঁ, এজনী মাকৰ লগত আছে। এইবিলাক পোৱালি সুন্দৰ চেহেৰা হৈ আছে, য়ৰ্কশায়াৰ ব্ৰীড হয়, এজনী মাক হয়। এতিয়া পোৱালিয়ে গাখীৰ খায়ে আছে। তাৰপিছতে ইয়াতে কেইটামান আছে, এইবিলাক এবাৰ পোৱালি দিয়া মাক, এইবিলাক দেখা পাইছে। যিহেতু মোৰ ফাৰ্মতে এজনী গাভিনী হৈছে, আজি এমাহমান হৈছে। তাৰপিছত ইয়াতে এইবিলাক মই এতিয়া টেগিং কৰি আছিলোঁ পোৱালিবিলাকক, বাকীখিনিও টেগিং কৰি এইবিলাক দেখা পাইছে। এইটো টেগাৰ মেচিনটো। তাৰপিছত তাৰমানে এইখিনি এইবিলাক গোটেইখিনি টেগিং এইটো কাৰণে কৰা হয় যাতে কাষ্টমাৰবিলাকে সকলোৱে ডাটাবিলাক পায় আৰু পোৱালিবিলাকৰ মাকবিলাক চিনাকি পায়। আৰু ইয়াতে এজনী আছে, এইজনীও গাভিনী হৈছে, য়ৰ্কশায়াৰ ব্ৰীড হয়। এইখিনি গোটেইখিনি মই পাঞ্জাৱৰ পৰা অনা ব্ৰীড হয় আপোনাৰ। এইখিনি গোটেইখিনি পিয়'ৰ ব্ৰীড হয়। মোৰ ফাৰ্মত অকল অনলি য়ৰ্কশায়াৰ ব্ৰীডটো থোৱা হৈছে, গতিকে পিয়'ৰ য়ৰ্কশায়াৰ ব্ৰীড যদি আপোনালোকে বিচাৰে, আপোনালোকে নি পেলাই আপোনালোকে ভাল এখন ব্ৰিডিং ফাৰ্ম খুলিম বুলি ভাবিছে, তেন্তে মোৰ ওচৰত যোগাযোগ কৰিব পাৰিব। মোৰ এড্ৰেছটো হৈছে বিশ্বনাথ চাৰিআলি আৰু মোৰ কণ্টেক্ট নম্বৰটো হৈছে 7896008156। এইখনে হ'ল মোৰ ফাৰ্ম। ধন্যবাদ থাকিল।